আছাম ৱালেক চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত অসমৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে সহায় হোৱাকৈ কেইটামান গুৰুত্বপূৰ্ণ চিকে উল্লেখ কৰা হ'ল ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হ'ল মাটিকালি দিশৰ পৰা ভাৰতৰ আটাইতকৈ সৰু ৰাজ্যখন অৰ্থাৎ স্মলেষ্ট ষ্টেট কি উত্তৰ গোৱা মাটিকালি দিশৰ পৰা ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাজ্য অৰ্থাৎ লাৰ্জেষ্ট ষ্টেট কি উত্তৰ ৰাজস্থান ভাৰতত লাভ কৰা প্ৰথম ব্যক্তি কোন আছিল উত্তৰ ভাৰতৰত্ন প্ৰথম প্ৰদান কৰা হৈছিল ঊনৈছশ চৌৱন্ন চনত সেই বৰ্ষত তিনিগৰাকী ব্যক্তিক ভাৰত ৰত্ন প্ৰদান কৰা হৈছিল এই তিনিগৰাকী ব্যক্তি আছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন চি ৰাজাগোপালাচাৰ্য আৰু চি ভি ৰমন কিমান চনত মহাত্মা গান্ধী প্ৰথম অসমলৈ আহিছিল উত্তৰ ঊনৈছশ একৈছ চনৰ আগষ্ট মাহত ডিউ শব্দটো কোনবিধ খেলৰ লগত জড়িত উত্তৰ টেনিছ খেলৰ লগত জড়িত কেতু পৰ্বত শৃংগক অন্য কি নামেৰে জনা যায় উত্তৰ গড উইন অষ্টিন গডুইন অষ্টিন আছে পৃথিৱীৰ দ্বিতীয়টো উচ্চতম শৃংগ ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত অৱস্থিত উত্তৰ কোকৰাঝাৰ জিলাত কোনখন মহাসাগৰ আকৃতি ইংৰাজী এছ বৰ্ণটোৰ দৰে উত্তৰ আটলান্তিক মহাসাগৰ বাওনা গ্ৰহ বা দুৱাৰ্ফ প্লেনেট বুলি কোনটো গ্ৰহক কোৱা হয় উত্তৰ প্লুটুক মেজৰ ধ্যানচন্দৰ লগত জড়িত উত্তৰ হকী কোন দুখন দেশৰ মাজত গুবি মৰুভূমি অৱস্থিত উত্তৰ গুবি মৰুভূমি চীন দেশ আৰু মংগোলীয় দেশৰ মাজত অৱস্থিত ৰাষ্ট্ৰসংঘ অৰ্থাৎ ইউনাইটেড নেশ্যনছ কেতিয়া গঠন কৰা হৈছিল উত্তৰ চৌবিছ অক্টোবৰ ঊনৈছশ পঞ্চল্লিছ চনত ভাৰতৰ সংসদৰ উচ্চ সদনক অন্য কি নামেৰে জনা যায় উত্তৰ ৰাজ্যসভা ৰিজাৰ্ভ বেংকৰ মুখ্য কাৰ্যালয় কোন ঠাইত অৱস্থিত উত্তৰ মহাৰাষ্ট্ৰৰ মুম্বাইত অৱস্থিত অ' টি পিৰ সম্পূৰ্ণ অৰ্থ কি অ' টি পিৰ সম্পূৰ্ণ অৰ্থ হৈছে ওৱান টাইম পাছৱৰ্ড বাৰ্ডমেন অব ইণ্ডিয়া বুলি কোনগৰাকী ব্যক্তিক কোৱা হয় উত্তৰ ছেলি মালিক নবেল বঁটা বিজয়ী ভাৰতৰ প্ৰথম বিজ্ঞানী কোন আছিল উত্তৰ চন্দ্ৰশেখৰ ৰাৱ ভেংকটাৰমন ভাৰতীয় বিজ্ঞানী চি ভি ৰমনে ঊনৈছশ ত্ৰিছ চনত পৰাৰ্থ বিজ্ঞানত নবেল বঁটা লাভ কৰিছিল হুমাইনৰ পিতৃৰ নাম কি আছিল উত্তৰ বাবৰ ষ্টাডী অফ বাৰ্ডছ অৰ্থাৎ পক্ষী অধ্যয়নক কি বুলি কোৱা হয় উত্তৰ অৰ্নিথলজি গ্লিমচেছ অফ ৱৰ্ল্ড হিষ্ট্ৰি এই গ্ৰন্থখনৰ লেখক কোন উত্তৰ জৱাহৰলাল নেহৰু গুজৰাটৰ ৰাজধানীৰ নাম কি উত্তৰ গান্ধীনগৰ আন্তঃৰাষ্ট্ৰীয় অহিংসা দিৱস কেতিয়া পালন কৰা হয় উত্তৰ দুই অক্টোবৰত দুই অক্টোবৰত হৈছে মহাত্মা গান্ধীৰ জন্মদিন এই দিনটোত ভাৰতত গান্ধী জয়ন্তীৰ লগতে সমগ্ৰ বিশ্বত নন ভাইলেছ ডে অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় অহিংসা দিৱস হিচাপে পালন কৰা হয় স্বামী বিবেকানন্দৰ প্ৰকৃত নাম কি উত্তৰ নৰেন্দ্ৰ নাথ দত্ত সংবিধান সভাৰ প্ৰথমখন বৈঠক অৰ্থাৎ কনষ্টিটিউয়েণ্ট এচেম্বলি মিটিং প্ৰথম কেতিয়া অনুষ্ঠিত কৰা হৈছিলে উত্তৰ ন ডিচেম্বৰ ঊনৈছশ ছয়চল্লিছ চনত বিৰ্জু মহাৰাজ কি নৃত্যৰ লগত জড়িত উত্তৰ কথক নৃত্য প্ৰথম এছিয়ান গেমছ কোনখন দেশত অনুষ্ঠিত কৰা হৈছিলে উত্তৰ ভাৰতত ঊনৈছশ একাৱন্ন চনত এই খেল অনুষ্ঠিত কৰা হৈছিল কোনখন দেশৰ মুদ্ৰাক টুগ্ৰিক বুলি কোৱা হয় উত্তৰ মংগোলীয়া মংগোলীয়া দেশৰ মূৰত টুগ্ৰিক বুলি কোৱা হয় মন্দিৰ নগৰ অৰ্থাৎ টেম্প'ল চিটি অৱ ইণ্ডিয়া বুলি ভাৰতৰ কোনখন ঠাইত কোৱা হয় উত্তৰ ভূৱনেশ্বৰ ভূৱনেশ্বৰ হৈছে উৰিষ্যাৰ ৰাজধানী ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ